চাউলেট চেনেলৈ আপোনালোকক স্বাগতম জনাইছো। আমাৰ উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি আজিও ঠিক সেই একেদৰে এগৰাকী লোকগীত শিল্পী, লোক সংগীত শিল্পী পলি নাথ, তেখেতক আমি আপোনালোকৰ সন্মুখলৈ আগবঢ়াই আনিছো। আহক আমি পলি নাথৰ কণ্ঠত এটি কামৰূপীয়া লোকগীত শুনো। তাৰ লগতে আপোনালোকলৈ এটি অনুৰোধ, আমাৰ এই যাত্ৰাত সহযাত্ৰী হ'বলৈ আমাৰ এই চেনেলটোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক আমি পলি নাথৰ কণ্ঠৰ মাজলৈ যাওঁ।